यदा यदा हि धर्मस्य जाने भवति भारत अद्भुत धर्मस्य तदात्मानं चिदम्बुः। হব শেষত লাভলী কাটিয়াৰ নিৰ্দেশত নেতৃত্বত যিটো তদন্ত চি বি আই কৰি আছিলে, চি বি আই চলি চলাই আছিলে, সেই তদন্তত এতিয়া বৰ্তমান অপৰাধী ধৰা পৰিছে। বহুত ভাল লাগিছে আৰু অপৰাধী এতিয়া যাব জেললৈ। আপোনালোকে ভিডিঅ'টো এখনলৈকে চাই থাকিব, এতিয়া গম পাব কাক কাক এতিয়া গ্ৰেপ্তাৰ কৰা হৈছে। যেতিয়াই যেতিয়াই পৃথিৱীত পাপ হ'ব তেতিয়াই ভগৱানে তললৈ নামি আহিব, কাৰণ যেতিয়াই ধৰ্মৰ হানি হ'ব ক্ষতি হ'ব তেতিয়া ভগৱান বিষ্ণুৱে কিবা কিবা এটা ৰূপত মহতা লৈ সেই সকলোবিলাকক ভ্ৰমণ কৰিবলৈ ভি কৰি আৰু সেই ভগৱানক আমি এতিয়া চি বি আইক আমি দেখা পাইছোঁ। আমাৰ কাৰণে এতিয়া চি বি আই ভগৱান ন্যায় দিয়ক, আপোনালোকে সকলোৱে চি বি আই আৰু ভগৱান আপুনি এতিয়া আপোনাৰ পাৰদৰ্শিতা দেখুৱাই দিয়ক আৰু জোনমণি সেই মাতৃগৰাকীক আপুনি ন্যায় দিয়ক, কাৰণ আপুনিয়ে লাষ্টত শেষ ভৰসা, আপুনিয়ে সকলো জানে কি হৈ আছে কি নাই হোৱা বৰ্তমান জোনমণি হত্যাকাণ্ডৰ বিষয়ে। গতিকে এতিয়া চি বি আইৰ ওপৰত আপুনি আহিছে, আপুনি ন্যায় দিব বুলি আশা কৰিছোঁ। আৰু বন্ধুসকল, আমদানখনত আপোনালোকে দেখিছে যে আভাজ্যোতি ৰাভাৰ গ্ৰেপ্তাৰ কৰা হৈছে। বন্ধুসকল, এতিয়া আপোনালোকে আৰু টেনশ্যন নল'ব, থাম্বনেইলত লিখা ধৰণেই এতিয়া চি বি আই তদন্ত কৰি আছে, চি বি আই গ্ৰেপ্তাৰ কৰিব অতি সোনকালে। আভাজ্যোতি ৰাভা হওক, লীলা দলে হওক, ৰূপজ্যোতি হওক আৰু অন্যান্য যিবিলাক অপৰাধী ধুনা নিয়োগ চোনা নিয়োগে আদি কৰি ইত্যাদি ইত্যাদি সকলোবিলাক এতিয়া যাব জেললৈ। কাৰণ কালি যিবিলাক কালি যিটো আপোনাৰ জখলাবন্ধাত চি বি আই গৈ মানে গাড়ীখন ভগা যিখন এক্সিডেণ্ট হৈছিলে দুৰ্ঘটনাগ্ৰস্ত গাড়ীখনৰ পৰীক্ষা নিৰীক্ষা কৰিছে, জেগাডোখৰ চাইছে আৰু এতিয়া বিভিন্ন ধৰণৰ সৰু পাইছে। গতিকে আমি ভাবিছোঁ অতি সোনকালে জেলত হ'ব অপৰাধীবিলাক। আৰু আমাৰ হিমন্ত বিশ্ব শৰ্মায়ো কৈছে যে যেতিয়া দোষী হ'ব মিলা গ'লে বুলি কথা নাই, মিলা গ'লে লগত বুলি প্ৰশ্ন নাই, জেললৈ যাবই লাগিব। হিমন্ত বিশ্ব শৰ্মাই এই কথাষাৰ কৈছে সংবাদ মাধ্যমৰ আগত, ভাল লাগিছে। যাতে সেইটোৱে হয়, যাতে অপৰাধী বুলি হোৱাৰ পিছত অপৰাধী মানে অপৰাধী বুলি জনাৰ পিছতো যদি তাইক এৰি দিয়া হয় তেতিয়াহ'লে বহুত এটা ডাঙৰ মানে বহুত এটা নিৰ্লজ্জ কথা হ'ব, লাজৰ কথা হ'ব। গতিকে এনেকৈ আপুনি কোৱা ধৰণে যদি হয় যিখিনি অপৰাধী এতিয়া মানে গম পাব অপৰাধী বুলি চি বি আই তদন্তত ওলাব, গতিকে এপিনৰ পৰা সকলোকে জেললৈ নিব লাগে, শাস্তি দিব লাগে, উঠাই উঠাই খুব পিটিব লাগে। আৰু এটা মোৰ পিনৰ পৰা কথা কওঁ, আভাজ্যোতি ৰাভা হওক, নীলা দলে হওক, ৰূপজ্যোতি নেওগ হওক, ৰূপজ্যোতি কলিতা হওক, ৰুণা নেওগ হওক, আপোনালোকে চাকৰি কি আপোনালোকে পইচা খাটিম বুলি পইচা এনেকৈ বিনিয়োগ কৰি পইচা খাটিম বুলি চাকৰি জইন কৰিছিলে নেকি? আপোনালোকে অপৰাধীৰ লগত মিলি অপৰাধীৰ লগত মিলি কেনেকৈ পইচা খাটিব লাগে, কেনেকৈ বিনিয়োগ কৰিব লাগে, সেইটো কাৰণে আপোনালোকে চাকৰি জইন কৰিছিলে। আৰু কোনোবা যদি আপোনালোকৰ লগত থকা বিষয়াই যদি ভাল মানে সৎপথত যাবলৈ বা এনেকৈ অপৰাধীক যদি পুলিচত কিবা মাত মাতিলে যদি আপোনালোকে যদি এনেকুৱা ধৰণৰ শাস্তি দিয়ে, আপোনালোকে এইবিলাক কৰিম বুলিয়ে মানে চাকৰি জইন কৰিছিলে, নিজৰ লগৰ ষ্টাফৰ মানুহকে আপোনালোকে মাৰি পেলালে, তেতিয়াহ'লে আমাৰ নিচিনা সাধাৰণ মানুহক নিৰাপত্তা ক'ত? আপোনালোকে আমাৰ নিচিনা সাধাৰণ মানুহক যদি কিবা এটা কৰি মেলি জেললৈ যাবলৈ হয় আপোনালোকেতো মাৰিয়ে পেলাব। আপোনালোকে জোনমণিৰ নিচিনা এটা জোনমণি যিটো হত্যাকাণ্ড কৰিলে আপোনালোকে সকলোৱে মিলি সেইটো এটা কিমান ডাঙৰ আপোনালোকে অপৰাধ কৰিলে গম পাইনে? আপোনালোকে এগৰাকী মাতৃক কুকুৰা এজনী ছোৱালী আপোনালোকে কাইলৈ গুচি গ'ল, যিগৰাকী মাতৃয়ে এজোপা গছ বুলি কৈছিলে কাৰণ এজোপা গছৰ তলত দিয়াছিলে, সেই গছজোপা হৈছে জোনমণি। আপোনালোকে তেনেকুৱা এটা দুঘলীয়া পৰিয়ালক দুঘলীয়া কৰি দিলে সেই মাতৃগৰাকীক, ককায়েকৰ অৱস্থা নাইকিয়া কৰি পেলালে, যিজন ককায়েক শাৰীৰিকভাৱে অসুস্থ, আপোনালোকে এবাৰো চিন্তা কৰি নাচালে নে? আপোনালোকে কি গোটেই জীৱনটো কি আপুনি আপোনালোকে মৰিলেও লগতে পইচা লৈ যাম বুলি ভাবিছিলে নেকি? মাটি মানুহ মাটিতে মিলি যাব লাগিব, আপোনালোকে পইচা কি সম্পত্তি লৈ গৈ থাকিম নেকি ল'ব? আপোনালোকে কাৰণ ভগৱান আছে, ভগৱানে জন্ম দিয়ে, ভগৱানে মৃত্যু লৈ মৃত্যু কৰে, মানে মানুহ সময় হ'লে মানুহক লৈ যায় এই পৃথিৱীৰ পৰা। আপোনালোকে শাস্তি দিবলৈ আপোনালোক কোন? কিয় আপোনালোকে জোনমণি কেনেকৈ আপোনালোকে মাৰি পেলালে? এতিয়া চি বি আই তদন্তত চি বি আই চি বি আইক মানে অনুৰোধ কৰিম আপোনালোকে মুঠতে এৰি দি দিব, আপোনালোকে এনেকুৱা কাম আগৰ যিখিনি তদন্ত চলিছে তেনেকুৱা যাতে বিহেভিয়াৰ নহয়, আপোনালোকে ধৰক ভালকৈ সোধপোছ কৰক, চুমিক পালকো মাতি আনক, ৰুণা দলে হওক, আভাজ্যোতি ৰাভা হওক, এইবিলাক সকলোকে ধৰক ভালকৈ জেৰা কৰক আৰু সোনকালে অতি শীঘ্ৰে আমি সমগ্ৰ অসমত এতিয়া বিচাৰি আছোঁ যে সোনকালে এওঁলোকক জেললৈ প্ৰেৰণ কৰক, জেল বুলি নহয় এওঁলোকক ফাঁচি দিব লাগে এনেকুৱা মানুহক, কাৰণ সকলো যন্ত্ৰ পত্ৰকে এতিয়া বৰ্তমান ওলাই আছে। গতিকে নিশ্চিন্ত মানে আপোনালোকে তদন্ত কৰক আৰু দফাই দিয়ক, আপোনালোকে ভগৱানৰ ওপৰত আপোনালোক আহিছে, গতিকে আপোনালোকে
ভগবান হয় আপোনালোকে দপাই দিয়ক পাৰদোষিতা শেষত সেইটোৱে মই অনুৰোধ কৰিম কাৰণ ভিডিঅ' বনাই বনাই আমনি লাগিছে জোনমণি ৰাভাই ন্যায় নাপাবৰ কাৰণে বনাই আছোঁ বনাই থাকিম যেতিয়ালৈকে ন্যায় নাপায় গতিকে আপোনালোকে ভালকৈ শাস্তি দিয়ক ভালকৈ উদ্ধাৰ কৰক আৰু জোনমণি ৰাভাৰ মোবাইল হওক চেইন হওক গাড়ীৰ পৰা যিখিনি বস্তু নাইকিয়া হৈছিল সেইখিনি ভালকৈ তদন্ত কৰিলে সেইখিনি ওলাব গতিকে সকলোবিলাক ওলাই যাব শেষত মুঠতে এইখিনিয়ে ক'লোঁ মানে এনেকুৱা পালে আপোনালোকে মোৰ দৰ্শকসকল কমেণ্টে কমেণ্টে জনাব অলপ মানে কথাবোৰ কিছুমান স্পীড হৈছে কিছুমান লাহেকৈ মানে লাহে লাহে কৈছোঁ গতিকে আপোনালোকে ভুল নুবুজিব আৰু ভাল পালে ভিডিঅ'টো লাইক চাই কমেণ্ট আৰু ছাবস্ক্ৰাইব কৰি দিব তেতিয়াহ'লে আহিছোঁ বন্ধুসকল জয় আই অসম বাই বাই।